विश्व शर्मार प्रथम पूर्णांग बजेटत अरुणोदय धन 1250 टका बृद्धि हल घोषणा कर डांगर खबर। अरुणोदय आँचनि हितधिकारी भाल खबर आनी से राज्य बजेटे एतियार माहे 1250 टका लाभ हितधिकारी सकले। हिमंत विश्व सरकार बजेटत बृह घोषणा कर राज्य 6 लाख नतून हितधिकारी लाभ अरुणोदय आँचनि धन यह वित्त बर्ष 6 लाख लोक आग्रहब यह धन 50 यूनिट विद्युत राज सहाज्य क्षेत्र लाभ अतिरिक्त 250 टका। अधिक जानवे संजोग स्थापन करेत्रजित सहित 1250 टकाल अरुणोदय धन बृद्धि करा निश्चय ऋतुस्ण शर्मा 1000 टकार 1250 टका लाभ कर और तक अतिरिक्त विद्युत माचुल जी विद्युत यूनिटर रेहाई राज सहाज्य प्रदान कर यह मुहूर्त आम बजेट देखा चेस्ा करूँ। बजेटत आसने कि कैसे आज वित्तमंत्रीगे आम पढ़ी दीबले चेस्ा करूँ। वित्तमंत्रीगे कि उल्लेख करते वित्तमंत्रीगे कैसे अरुणोदय आक्षरिकर्थ राज्य महिला आशार रेगुणि कहिया दी जी गुदित सूर्य सहित जा पारि ये आम सरकार उन्नयर क्षेत्र लाभ कर एक अभूतपूर्व सफलता। यार केंबाटा उपकार आज जैसे अर्थनैतिक सबलीकरण वित्तीय साक्षरता पुष्टिजनित सहार प्रदान और सर्वोपरि प्रतिटो परियालर उन्नयन साधन करा प्रतिश्रुति प्रदान करा अनुसरी बर्तमान प्राय 20 लाख हितधिकारी 1000 टका हस्तान्तर कर काम चलि आछे। এই ধন প্রতি মাহৰ 10 তাৰিখে হিতাধিকাৰীসকলৰ বেংক একাউণ্টত প্ৰত্যক্ষভাৱে জমা হয়। ই হৈছে অসম চৰকাৰৰ এক অন্যতম মহিলা কেন্দ্ৰিক ধৰ্জাবাহী আঁচনি আৰু 2020 চনত যেতিয়া এই সেই সময়ৰ বিত্তমন্ত্ৰী গৰাকীয়ে প্ৰথম অনুদান আঁচনি প্ৰৱৰ্তন কৰিছিল তেতিয়া নিম্নোক্ত উপাদানসহ প্ৰতি মাহে প্ৰতিগৰাকী হিতাধিকাৰীলৈ বিজ্ঞানসন্মতভাৱে 830 টকা সাহায্য নিৰ্ধাৰণ কৰা হৈছিল অৰ্থাৎ তাৰ পিছত বহাই 1000 কৰা হৈছিল আৰু এতিয়া 1250 টকা। और तार पिछत एक कथा उल्लेख करछे जे एबार मय दुखिया लोकसकलर बैंक एकाउंटत पुने पुने जमा करि थका 50 यूनिट विद्युतर राज सहाज्यर क्षेत्रत अतिरिक्त 250 टका कय दिबोलै बिचारिछो सेबाबे परवर्ती वित्तीय बर्षत प्रतिगराकी हिताधिकारीये प्रतिमाहे 1250 टका कय पुआर योग्य विवेचित हब अर्थात 1250 टका कय लाभ करिब अरुणोदय जिखकल हिताधिकारी आछे तेओलोके आरु तात 250 टका 50 यूनिट विद्युतर राज सहाज्य बृद्धि करा हैछे अतिरिक्त 250 टका तेओलोकक दिया हब। तार पिछत तेओलोके উল্লেখ কৰিছে আটাইতকৈ গুৰুত্বপূৰ্ণ যে এই পিছলৈ সাহায্যৰ পৰিমাণক গোটাবতী অংক ৰাখিবলৈ 1000 টকালৈ বৃদ্ধি কৰা হৈছিল আৰু বিগত বৰ্ষত বিটিআৰ অঞ্চলত 1,22,000 নতুন হিতাধিকাৰীক যোগ কৰা হৈছে আৰু এই বৰ্ষত এই মই এই আঁচনিৰ অধীনলৈ 6 লাখ অতিৰিক্ত হিতাধিকাৰী আনিবলৈ প্ৰস্তাৱ কৰিছোঁ অৰ্থাৎ আৰু অতিৰিক্ত 6 লাখ লোকে অৰুণোদয় আঁচনিৰ ধন তেওঁলোকে লাভ কৰিব। আৰু তাৰ পিছত শেষত উল্লেখ কৰিছে যে চৰকাৰে যোৱা বছৰ অৰুণোদয় মাহ উদযাপন কৰিবলৈ সিদ্ধান্ত লৈছিল কিন্তু কোভিড সৃষ্ট মহামাৰীৰ বাবে ইয়াৰ আয়োজন কৰিব পৰা নহল। পৰৱৰ্তী বিত্তীয় বৰ্ষত অৰুণোদয় মাহৰ আয়োজন কৰি হিতাধিকাৰীসকলৰ তালিকাৰ সামাজিক পুংখানুপুংখ পৰীক্ষাৰ বাবে আমি দায়বদ্ধ আৰু ইয়াৰ দ্বাৰা এই আঁচনিৰ বাবে পৰিপূৰক দাবী পৰ্যন্ত 2000 কোটি টকা ধাৰ্য কৰা হৈছে। আৰু আটাইতকৈ আমি তালিকাখন পঢ়ি দিব বিচাৰিছোঁ যখন পূৰ্বৰ তালিকাখন কি সংলগ্ন কৰা আছিল পূৰ্বতে সেয়া আমি পঢ়ি দিব বিচাৰিছোঁ। ঔষধৰ বাবে 400 টকা 4 কিলোগ্রাম মাহজাতীয় শস্যৰ 50% ৰাজ সাহায্যৰ সৈতে 250 টকা আৰু 4 কিলো চেনীৰ বাবে 80 টকা ফল মূল শাক পাচলিৰ বাবে 150 টকা সৰ্বমুঠ 830 টকা আছিল সেইটো 1000 টকালৈ বৃদ্ধি কৰা হৈছিল আৰু এতিয়া 1250 টকালৈ বৃদ্ধি কৰাৰ সিদ্ধান্ত অসম চৰকাৰ বাজেটত গ্ৰহণ কৰিছে। হয় ইয়াৰ বাবে 2000 কোটি টকা ধাৰ্য কৰা হৈছে আৰু এই মুহূৰ্তত ডাঙৰ খবৰ আমি দি আছোঁ অনুদয় আঁচনি 6 লাখ আৰু লোকে অনুদয় আঁচনি নতুনকৈ লাভ কৰিব আৰু তেওঁলোকে 1250 টকাকৈ অনুদয় আঁচনি ধন 830 টকাৰ পৰা 1000 টকা তাৰ পিছত এবাৰ 1250 টকালৈ অনুদয় আঁচনি ধন বৃদ্ধি কৰা হৈছে। হিমন্ত বিশ্ব শর্মার পূর্ণাঙ্গ প্ৰথমখন বাজেটত এই বৃহৎ ঘোষণা কৰিছে বিত্তমন্ত্ৰী অজন্তা নেওগে।